সকলোলৈকে নমস্কাৰ অসম পুলিচৰ এ বি বিৰ যিটো আপোনালোকৰ ভাইবাৰ আছে সেই ভাইবাৰ ইতিমধ্যে যোৱাকালি এডমিট কাৰ্ড দিছে আৰু আপোনালোকৰ যিটো ভাইবাৰ আছে সেই ভাইবাৰটো ন তাৰিখৰ পৰা অনুষ্ঠিত হ'ব আপোনালোকৰ ভাইবাৰ কোনখন ডিষ্ট্ৰিক্টৰ পৰা কিমানজনকৈ কেণ্ডিডেটছ মাতিছে আৰু আপোনালোকৰ ভাইবাৰ টেষ্টত কি কি প্ৰশ্ন সোধা হ'ব সেইটো বিষয়ে মই এইটো অৱগত কৰাই দিছোঁ চাওক যে আপোনালোকৰ যিটো ভাইবাৰ টেষ্ট আছে সেই ভাইবাৰ টেষ্টৰ বাবে পোনপ্ৰথমতে আমি যিটো মন কৰিবলগীয়া কথা আছে সেইটো হ'ল সাজ পোছাক অৰ্থাৎ আপোনালোকে কেনেকুৱা ধৰণৰ সাজ পোছাক পিন্ধি যাব সেইটোৰ ওপৰত ডিপেণ্ড কৰে ভাইবাৰটোৰ কিমান নম্বৰ পাব সেইটো বহুখিনি নিৰ্ভৰশীল হয় গতিকে আপোনালোকে সাজ পোছাকৰ পৰা মানুহজনৰ ব্যক্তিত্ব আৰু মানুহজনৰ যিটো শৃংখলাবদ্ধ সেইটো প্ৰকাশ পায় গতিকে আপোনালোকে যিমান পাৰ পাৰে পৰিপাটিকৈ সুন্দৰকৈ ফৰ্মেল ড্ৰেছ পিন্ধি যাবলৈ চেষ্টা কৰিব দ্বিতীয়তে হ'ল ৰুমৰ ভিতৰত আপোনালোকে কেনেদৰে সোমাব যেতিয়া আপোনালোকে এটা ৰুমৰ ভিতৰত ফাইবা অনুষ্ঠিত কৰিব বিশিষ্ট ব্যক্তিসকলে তেতিয়া আপোনালোকে ৰুমৰ ভিতৰত এণ্ট্ৰি কেনেদৰে কৰিব আৰু কেনেদৰে নিজকে ইণ্ট্ৰডাকশ্যন কৰিব সেইখিনি মই নিশ্চয়কৈ ইয়াতে গোটেইকেইটা পইণ্টতে কেনেকৈ ক'ব মই সেইটো ভিডিঅ' আগবঢ়াম বেলেগকৈ বৰ্তমান মই কৈছোঁ এইখিনি আপোনালোকে জানিব খুবেই ইম্পৰ্টেণ্ট হ'ব নেক্সট হ'ব আপোনালোকৰ নিজৰ পৰিচয়খিনি আপোনালোকে চেল্ফ ইণ্ট্ৰডাকশ্যনখিনি কেনেদৰে দিব যে নমস্কাৰ মোৰ নাম শ্ৰী দিপুল দাস নমস্কাৰ মোৰ নাম শ্ৰী ৰাজীৱ দাস তো যেনেকৈ নহওক তেনেকুৱাকৈ আপোনালোকে ইন্ট্ৰডাকশ্যনখিনি আৰু তাৰপিছত আপোনালোকৰ যিটো ইণ্ট্ৰডাকশ্যন কেনেকৈ দিব লাগে মক টেষ্টত মই তাৰ বিষয়েও নিশ্চয়কৈ ভিডিঅ'ত দিম আৰু নেক্সট আপোনালোকে যিটো প্ৰশ্নোত্তৰ দিব যিটো ভাইবা কণ্টাক্ট কৰা একজামিনাৰী যিটো প্ৰশ্ন সুধিব সেই প্ৰশ্নটো আপোনালোকে দিওঁতে কেনেকুৱা ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগে তাৰ বিষয়েও অৱগত কৰাম সাৱধানতা এনেকুৱা ধৰণৰ মই এটা বেছিক হৈ দিছোঁ যেনেকুৱা ধৰণৰ হ'ল কিবা এটা যদি প্ৰশ্ন সোধা হয় তেনেহ'লে আপোনালোকে অলপ দুই তিনি ছেকেণ্ড সময় ল'ব আৰু সেই প্ৰশ্নটোৰ উত্তৰ যদি নাজানে আপোনালোকে পলাইটলি ক'ব যে ক্ষমা কৰিব মই এইটো প্ৰশ্নৰ বিষয়ে প্ৰশ্নৰ উত্তৰৰ বিষয়ে অৱগত নহয় তো যিটো নাজানে সেইটো নাজানো তাত আপোনালোকে কনফিউজ হয় টোকানি দিব যে এইটো সেইটো সেইটো তেনেকুৱা নহয় ত' নেক্সট হ'ব আপোনালোকৰ ওচৰে পাঁজৰে থকা প্ৰসিদ্ধ ঠাইৰ নাম ব্যক্তিৰ নাম আপোনালোকে যিখিনি ঠাইৰ পৰা বিলংছ কৰে ধৰা হ'ল আপোনালোকে হাজো অঞ্চলৰ পৰা বিলংছ কৰে এতিয়া হাজো অঞ্চলত প্ৰসিদ্ধ ব্যক্তিৰ নাম সুধিব পাৰে হাজোৰ পৰা হোৱা মুখ্যমন্ত্ৰীৰ নাম সুধিব পাৰে হাজোৰ যিটো মাধৱ মন্দিৰ আছে মাধৱ মন্দিৰ নিৰ্মাণৰ কথা সুধিব পাৰে বা মন্দিৰৰ নাম ক'ব দিব পাৰে গতিকে তেনেকুৱা ধৰণৰ চাই ল'ব দুই এটা আপোনালোকৰ ওচৰে পাঁজৰে থকা নেক্সট হ'ব আবেদন কৰা চাকৰিটিৰ বিষয়ে আপোনালোকে ধৰা আৰ্ম প্ৰাউঞ্চ আন আৰ্মাঞ্চত আপোনালোকে কিয় এপ্লাই কৰিছে আপোনালোকে কিয় আহিব খোজে সেইটো বিষয়েও জনাতো দৰকাৰ আৰু নেক্সট হ'ল আপোনালোকৰ শিক্ষাগত অৰ্হ তাৰ আপোনালোকে ধৰক গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে এডুকেশ্যনৰ পৰা ত' এডুকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে অলপ জনাটো দৰকাৰ ত' গতিকে আপোনালোকে অলপ চাই ল'ব বেচিকখিনি যে শিক্ষা কি বস্তু বা কেনেকুৱা ধৰণৰ আপোনালোকে যিটো পঢ়িছে বা যিখন বিশ্ববিদ্যালয়ৰ পৰা পঢ়িছে সেই বিশ্ববিদ্যালয়খনৰ বিষয়েও অলপ অৱগত হোৱাটো ভাল এই গোটেইকেইটা আপোনালোকৰ পইণ্টছৰ উত্তৰ কেনেদৰে দিব তাৰ বিষয়ে মই বিশদ ভিডিঅ' মই লৈ আহি আছোঁ অতি শীঘ্ৰে আপোনালোকৰ ভাইবা অনুষ্ঠিত হোৱাৰ আগে আগে কালি পৰহি মানে তো গতিকে আপোনালোকক এইখিনি কৈ দিলোঁ নেক্সট কথাটো হ'ল যে আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ কিমানজনকৈ ভাইবা কেণ্ডিডেটছ মতা হৈছে মই সেইটো অৱগত কৰাই দিছোঁ চাই লওঁ আমি সকলোৱে জানো যে যিটো ভাইবাৰ কাৰণে যিটো মতা ৰেচিঅ' আছিলে সেইটো আছিলে ওৱান ইজ টু টু মই ইয়াতে ওৱান ইচ টু টু বুলিয়ে ধৰি লৈছোঁ কিন্তু ওৱান ইছ টু টুতকৈ কম হ'ব কিয়নো একেজন কেণ্ডিডেটছৰ নিশ্চয়কৈ এ বি আৰু ইউ বি বহু কেণ্ডিডেটছৰে নাম আহিছে কিন্তু তেখেতে এটা ঠে পাবলৈ সক্ষম হ'ব যিটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত তেখেতে ভৰাইছে অৰ্থাৎ এ বি আৰু ইউ বি দুয়োটাতে পাছ কৰিছে তো দুটা চাকৰিটো লোৱাটো সম্ভৱ নহয় গতিকে এটা চাকৰিতে নাম আহিব আৰু এ বি ই বি দুয়োটাতে নাম লাগে যদি ইউ বিত হয় তেনেহ'লে এ বিৰ ওপৰত খালী হৈ থাকিব আৰু এবিধ সেইজন কেণ্ডিডেটছ সোমাব যি যিজন কেণ্ডিডেটছত তেখেততকৈ অলপ কম নম্বৰ আছিলে বা মেৰিটৰ পৰা আউট হ'বলগীয়া আছিলে গতিকে আপোনালোকৰ ইয়াতকৈ বেছি কেণ্ডিডেটছ মতা হোৱা নাই বা কম্পিটিশ্যন হোৱা নাই আপোনালোকে ইয়াতকৈ অথচ কম সেমাতে তথাপিতো যদি আমি ওৱান ইচটো টু ইচ্যুত ধৰোঁ তেনেহ'লে আমি যদি ভেকেঞ্চি ৱাইজ আপোনালোকে জানে যে ভেকেঞ্চিটো আপোনালোকৰ কি হয় জনসংখ্যাৰ ভিত্তিত কৰা হৈছে সকলো ডিষ্ট্ৰিক্টৰে যিহেতু ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি এল'কেট কৰা নাই মই ইতিমধ্যে আগতেও এই ভিডিঅ'টো দিছিলোঁ তো ইয়াতে আপোনালোকে যদি বাক্সা ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত চাওঁ আমি যে বাক্সা ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত আপোনালোকৰ এ বিৰ পৰা এশ বিশজন প্ৰাৰ্থী মতা হৈছে আৰু ইউ বি ৰ পৰা এইট্টি টু অৰ্থাৎ ট'টেল আপোনালোকৰ দুইশ দুইজন প্ৰাৰ্থী মতা হৈছে বাক্সা ডিষ্ট্ৰিক্টৰ মনত ৰাখিব ইয়াতে দুইশ দুইজন কেণ্ডিডেটছৰ ভিতৰত সেইসকল কেণ্ডিডেটছো অন্তৰ্ভুক্ত হৈ আছে যিসকল কেণ্ডিডেটছ এ বি ইউ বি দুয়োটা পদৰ বাবে চিলেক্ট হৈছে অৰ্থাৎ মেৰিট লিষ্টত কিন্তু তেখেতে এটা পদ পাবলৈহে সক্ষম হ'ব আৰু যিটো পদ ৰৈ যাব সেই পদটোত সেইজন ব্যক্তিৰ অন্তৰ্ভুক্ত হ'ব যিজন ব্যক্তি তেখেততকৈ অলপ কম নম্বৰ আছিলে বা মেৰিটত বাহিৰ হ'বলগীয়া আছিলে গতিকে সেইটো আপোনালোকৰ খুব ভাল পইণ্ট নেক্সট যদি আমি বজালী ডিষ্ট্ৰিক্ট চাওঁ ত্ৰিছজন মাতিব এ বিৰ পৰা ইউ বিৰ পৰা চৌবিছজন ট'টেল কিতাপ ফিফটি ফ'ৰ ট'টেল ফিফটি ফ'ৰজন মাতিব বৰপেটা ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত এ বি ৰ পৰা দুইশ ষোল্লজন প্ৰাৰ্থী ইউ বিৰ পৰা এশ বাৱন্নজন প্ৰাৰ্থী থ্ৰী ছিক্সটি এইট ট'টেল ফাইভালৈ মতা হৈছে নেক্সট বিশ্বনাথ ডিষ্ট্ৰিক্ট এ বি এশ দুই আৰু ইউ বিৰ পৰা ছেভেণ্টি টু ট'টেল ওৱান ছেভেণ্টি ফ'ৰজন কেণ্ডিডেটছ চিলেক্ট হৈছে বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰা এ বি নাইণ্টি টু প্ৰাৰ্থী আৰু ইউ বি আপোনালোকৰ ছিক্সটি টু জন প্ৰাৰ্থী ট'টেল ওৱান ফিফটি ফ'ৰজন প্ৰাৰ্থী মতা হৈছে ঠিক তেনেদৰে কাছাৰ ডিষ্ট্ৰিক্টৰ পৰা এশ দহটা ভেকেঞ্চি আছিলে গতিকে তাৰ দুগুণ হ'লে দুশ বিশটা এ বি পদৰ বাবে আৰু ইউ বি পদৰ বাবে এশ ছাপন্নটা অৰ্থাৎ থ্ৰী ছেভেণ্টি ছিক্স ট'টেল কেণ্ডিডেটছক মতা হৈছিলে ঠিক তেনেদৰে চৰাইদেউ ডিষ্ট্ৰিক্টৰ পৰা এ বি ফিফটি এইট ইউ বি ফৰ্টি ফ'ৰ ট'টেল ওৱান হাণ্ড্ৰেড টু ঠিক চিৰাং ডিষ্ট্ৰিক্টৰ পৰা ভাইবা টেষ্টৰ বাবে ছিক্সটি টু এ বি ফৰ্টি ফ'ৰ ইউ বি ট'টেল ওৱান হাণ্ড্ৰেড ছিক্স দৰং ডিষ্ট্ৰিক্টৰ পৰা এ বি এশ ষোল্লজন ইউ বিৰাশীজন আৰু ট'টেল ওৱান নাইণ্টি এইটজন প্ৰাৰ্থীক মতা হৈছে ভাইবা টেষ্টৰ বাবে ধেমাজি ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এ বিৰ এইট্টি ছিক্স ইউ বি ফিফটি এইট আৰু ট'টেল ওৱান ফ'ৰ্টি ফ'ৰজন কেণ্ডিডেটছ মতা হৈছে আপোনালোকৰ সেই কেণ্ডিডেটছৰ ভিতৰত আপোনালোকৰ নাম আছে এই এশ চোৱাছজন যদি ধেমাজি ডিষ্ট্ৰিক্টৰ আপোনাৰ নাম আহিছে এশ চোৱা ভিতৰত আপুনিও এজন অন্যতম নেক্সট আপোনালোকৰ যিটো ধুবুৰী ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আপোনালোকৰ ওৱান ছেভেণ্টি এইট এ বিধ আৰু ওৱান টুৱেণ্টি টু ইউ বিত মতা হৈছে ট'টেল থ্ৰী হাণ্ড্ৰেডজন কেণ্ডিডেটছ মতা হৈছে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত এবিধ ওৱান ছিক্সটি এইট ইউ বিত এশ বাৰজন ট'টেল দুশ আশীজন প্ৰাৰ্থী ডিমা হাচৰ ডিষ্ট্ৰিক্টত এবিধ টুৱেণ্টি ছিক্স ইউ বি টুৱেণ্টি ট'টেল ফৰ্টি ছিক্সজন কেণ্ডিডেটছ মতা হৈছে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা এ বি ওৱান টুৱেণ্টি ছিক্স ইউ বি এইটি এইট ট'টেল টু হাণ্ড্ৰেড এণ্ড ফৰ্টিন মতা হৈছে গোলাঘাট ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এ বি থান থাৰ্টি ফ'ৰ ইউ বিথ নাইণ্টি ট'টেল টু টুৱেণ্টি ফ'ৰজন কেণ্ডিডেটছ মতা হৈছে হাইলাকান্দি ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত এ বি এইটি টু ইউ বি ফিফটি এইট ট'টেল ওৱান ফৰ্টিজন কেণ্ডিডেটছক মতা হৈছে হোজাই ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকৰ এবিধ এশ ষোল্ল ইউ বিধ বিৰাশীজন ট'টেল ওৱান নাইণ্টি এইটজন প্ৰাৰ্থী মতা হৈছে যোৰহাট ডিষ্ট্ৰিক্টৰ পৰা এবিধ এশ ষোল্ল ইউ বিধ বিৰাশীজন আৰু ট'টেল ওৱান নাইণ্টি এইটজন প্ৰাৰ্থী মতা হৈছে কামৰূপ গ্ৰাম্যৰ ফালৰ পৰা এবিধ ওৱান নাইণ্টি টু ইউবিথ ও ওৱান থাৰ্টি ছিক্স ট'টেল থ্ৰী হাণ্ড্ৰেড এণ্ড টুৱেণ্টি এইটজন প্ৰাৰ্থী মতা হৈছে কামৰূপ মেট্ৰ'ৰ ক্ষেত্ৰত এবিধ ওৱান থাৰ্টি ছিক্স ইউ বিথ নাইণ্টি এইট ট'টেল টু হাণ্ড্ৰেড থাৰ্টি ফ'ৰজন কেণ্ডিডেটছ মতা হৈছে ঠিক তেনেদৰে কাৰ্বি আংলং ডিষ্ট্ৰিক্টত এবিধ এইট্টি ছিক্স ইউ বিথ ফিফটি এইট ট'টেল ওৱান ফৰ্টি ফ'ৰজন কেণ্ডিডেটছ মতা হৈছে কৰিমগঞ্জ ডিষ্ট্ৰিক্টত এ বিধ এশ চৌৱন্নজন ইউ বিধ এশ আঠজন আৰু ভাইবাৰ টেষ্টৰ বাবে ট'টেল টু ছিক্সটি টুজন মতা হৈছে ঠিক তেনেদৰে কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ফাইবাৰ ট'টেল ওৱান ছেভেণ্টি এইটজন কেণ্ডিডেটছ লখিমপুৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল দুশ ছাব্বিছজন কেণ্ডিডেটছ মাজুলী ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল থাৰ্টি ফ'ৰজন কেণ্ডিডেটছ মতা হৈছে মৰিগাঁও ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল দুশ দুজন কেণ্ডিডেটছ নলবাৰী ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল ওৱান ছিক্সটি ছিক্স কেণ্ডিডেটছ মতা হৈছে ভাইবাৰ টেষ্টৰ বাবে নগাঁও ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল চাৰিশ দহজন কেণ্ডিডেটছ মতা হৈছে যিহেতু তাত জনসংখ্যা পপুলেশ্যনৰ হাৰো বেছি গতিকে আপোনালোকৰ মতাংশ বেছি হয় শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল এশ চৌব্বিছজন প্ৰাৰ্থীক মতা হৈছে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত ট'টেল দুশ বাৰজন কেণ্ডিডেটছ মতা হৈছে ঠিক তেনেদৰে চাউথ চালমৰা মানকাছাৰৰ ক্ষেত্ৰত আপোনালোকৰ যিজন মতা হৈছে সেইটো ট'টেল এশ বিশজন প্ৰাৰ্থী মতা হৈছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা ট'টেল টু ছেভেণ্টি টু জন কেণ্ডিডেটছ ওদালগুৰি ডিষ্ট্ৰিক্টৰ পৰা ট'টেল ওৱান ছেভেণ্টি এইটজন কেণ্ডিডেটছ মতা হৈছে আৰু ৱেষ্ট কাৰ্বি আংলঙৰ ক্ষেত্ৰত ট'টেল ছিক্সটি ছিক্সজন কেণ্ডিডেটছ মতা হৈছে মন কৰিবলগীয়া কথা যে মই আগতো ৰিপিট কৰিছোঁ যে এইটো থাৰ্টি এইটৰ ভিতৰত ছেইম কেণ্ডিডেট থাকিব পাৰে ইয়াতে এ বি ইউ বি চিলেক্ট হোৱাৰ যিটো যোনো যিয়ে বেছি নম্বৰ পাইছে নিশ্চয়কৈ দুয়োটাতে নাম আহিব দুয়োটাৰ বাবে এলিজিবল তেখেতে মেট্ৰিকো পাছ তেখেতে হায়াৰ ছেকেণ্ডেৰীও পাছ গতিকে দুয়োটাৰ বাবে যিহেতু এলিজিবল আৰু নম্বৰো ভাল পাইছে গতিকে আপোনালোকৰ দুয়োটা পোষ্টতে নাম আহিব এতিয়া মেৰিট লিষ্টত হ'ব যে আপোনালোকে এবিধ যাব নে ইউবিধ যাব এইটো প্ৰিফাৰেঞ্চ ৱাইজ যিটোত আপোনালোকৰ কাট অফ আহে সেই কাট অফতে আপোনালোকৰ নাম আহিবলৈ সক্ষম হ'ব গতিকে ভিডিঅ'টোত এইখিনি আছিলে চেল্ফ ইণ্ট্ৰডাকশ্যন কেনেকৈ দিব আপোনালোকে প্ৰেক্টিকেলি মই নিশ্চয়কৈ দেখুৱাই দিম গতিকে আপোনালোকৰ ভাইপাৰ টেষ্ট ভালদৰে দিয়ক আৰু মেৰিট লিষ্টত নাম আহিবলৈ সক্ষম হওক তাৰ এই কামনাতে ধন্যবাদ জয় অসম